দিনৰ দহ বজাত ইউনেস্কে চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে মই বিশ্বাস কৰোঁ যে অসমবাসী ৰাইজে নিশ্চয় আকৌ এবাৰ প্ৰাৰ্থনা কৰিব আমি সকলোৱে নেদেখাজনক প্ৰাৰ্থনা কৰিম অহাকালি যাতে বহু আকাংক্ষিত এই ঘোষণাটো ইউনেস্কই আনুষ্ঠানিকভাৱে কৰে আৰু অসমৰ ৰাইজৰ বহু প্ৰতীক্ষিত এই পৰম সৌভাগ্যৰ দিনটো যাতে কালি সঁচাকৈ আহি পৰে মই আপোনালোকক আগতেও কৈছোঁ যে যোৱা এটা বছৰৰ কঠোৰ পৰিশ্ৰম বহুজনৰ প্ৰচেষ্টা আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ঐকান্তিক প্ৰচেষ্টাত চৰাইদেউ মৈদাম বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'বলৈ গৈ আছে আকৌ এবাৰ কৈছোঁ অহাকালি দহ বজাত ৰাতিপুৱা দহ বজাত এই আনুষ্ঠানিক ঘোষণা হোৱাৰ সম্ভাৱনা আছে বহু প্ৰতীক্ষাৰে আমি সেইখনটোলৈকে ৰৈ থাকিম আৰু যদিহে দহ বজাত সঁচাকৈ এই ঘোষণাটো আহি পৰে তেতিয়াহ'লে আমি সকলোৱে নেদেখাজনৰ ওচৰত আমি প্ৰাৰ্থনা কৰিম যে অসমে লাভ কৰা এই বিৰল কৃতিত্বৰ বাবে চৰাইদেউ মৈদামৰ বিষয়ে ইতিমধ্যে আমি বহুতো আলোচনা কৰিছোঁ আৰু আমি বহুতে এই মৈদামৰ বিশেষত্ব গুৰুত্ব সম্পৰ্কে আমি জানো সেই বিষয়ে মই আপোনালোকক বহলাই ক'ব খোজা নাই বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰ হওক অসমৰ পাঠ্যপুথি ভাৰতবৰ্ষৰ বিভিন্ন নেটৱৰ্ক চাইডত আমি চৰাইদেউ মৈদামৰ বিষয়ে সকলোবোৰ কথা প্ৰচাৰ কৰাৰ কাৰণে চেষ্টা কৰিম যাতে ই সাংস্কৃতিক ঐতিহ্যৰ লগতে এটা পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে দিনৰ দহ বজাত ইউনেস্কে চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে মই বিশ্বাস কৰোঁ যে অসমবাসী ৰাইজে নিশ্চয় আকৌ এবাৰ প্ৰাৰ্থনা কৰিব আমি সকলোৱে নেদেখাজনক প্ৰাৰ্থনা কৰিম অহাকালি যাতে বহু আকাংক্ষিত এই ঘোষণাটো ইউনেস্কই আনুষ্ঠানিকভাৱে কৰে আৰু অসমৰ ৰাইজৰ বহু প্ৰতীক্ষিত এই পৰম সৌভাগ্যৰ দিনটো যাতে কালি সঁচাকৈ আহি পৰে মই আপোনালোকক আগতেও কৈছোঁ যে যোৱা এটা বছৰৰ কঠোৰ পৰিশ্ৰম বহুজনৰ প্ৰচেষ্টা আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ঐকান্তিক প্ৰচেষ্টাত চৰাইদেউ মৈদাম বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'বলৈ গৈ আছে আকৌ এবাৰ কৈছোঁ অহাকালি দহ বজাত ৰাতিপুৱা দহ বজাত এই আনুষ্ঠানিক ঘোষণা হোৱাৰ সম্ভাৱনা আছে বহু প্ৰতীক্ষাৰে আমি সেই খণ্ডটোলৈকে ৰৈ থাকিম আৰু যদিহে দহ বজাত সঁচাকৈ এই ঘোষণাটো আহি পৰে তেতিয়াহ'লে আমি সকলোৱে নেদেখাজনৰ ওচৰত আমি প্ৰাৰ্থনা কৰিম যে অসমে লাভ কৰা এই বিৰল কৃতিত্বৰ বাবে চৰাইদেউ মৈদামৰ বিষয়ে ইতিমধ্যে আমি বহুতো আলোচনা কৰিছোঁ আৰু আমি বহুতে এই মৈদামৰ বিশেষত্ব গুৰুত্ব সম্পৰ্কে আমি জানো সেই বিষয়ে মই আপোনালোকক বহলাই ক'ব খোজা নাই বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰ হওক অসমৰ পাঠ্যপুথি ভাৰতবৰ্ষৰ বিভিন্ন নেটৱৰ্ক চাইডত আমি চৰাইদেউ মৈদামৰ বিষয়ে সকলোবোৰ কথা প্ৰচাৰ কৰাৰ কাৰণে চেষ্টা কৰিম যাতে ই সাংস্কৃতিক ঐতিহ্যৰ লগতে এটা পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে